তাৰিখে পূৰা বৰষুণ দিলে, গৰু গাহৰি এইখিনি ধোৱালেই। এই ৰখা ৰখা ৰখা, আমি এতিয়া ইয়াতে ধুম, কোনো অংক মই আহিছো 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 আহিছো, চাক ৰেডি ফটো মেইন থৈ লোৱা সেইখিনি। লাও খা বেঙেনা খা, আৰু দিয়া দিয়া দিয়া, সেইকেইটাক মাৰিব লাগিব, আৰু ঘৰ দিয়াই যোৱা। খেল হয় লাও খা বেঙেনা খা, এবাৰ মানুহক খেল হয় এইটো, এনেকে দে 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 লগা লগা, দে সেয়াই আছিলে আজি গৰু বিহুৰ দিনাখন। আচলতে যোৱা নিশাৰ পৰা পুৰা ডাঙৰ বৰষুণ দি আছে, বৰ আজি গধূলিৰ পৰা বিহু হ'ব আৰু সেই বিহুৰ দৃশ্য দেখুৱাম। গৰু বিহুৰ দিনাখন কিন্তু যেনেধৰণে আনকালে আমি উদযাপন কৰোঁ গৰু বিহুটো, এনেধৰণে নহ'ল। আচলতে যোৱা ৰাতি খুব বৰষুণ দিলে আৰু বৰষুণ দিয়াৰ কাৰণে গৰুক কেনেকৈ নোৱাই গোহালিত, অৰ্থাৎ মাহ হালধি কেনেধৰণে ফুট দিয়ে, আৰু ঘৰৰ কোনোবা এগৰাকীয়ে মাহ হালধি খুব সোনকালে উঠি পিনে বটে, তাৰপিছত গৰুক নোৱাই তামোল টোপোলা এটা দিয়ে গোহালিত, আৰু তেনেধৰণে গৰুবিলাক উলিয়াই লৈ যায়, সমজুৱাকৈ সকলোৱে গা ধুৱায়। কিন্তু আজি বৰষুণ দিয়াৰ কাৰণে, যোৱা ৰাতি ইমানে বৰষুণ দিলে, বৰষুণ দিয়াৰ কাৰণে কি হৈছে, আমি গৰু গা তেনেধৰণে সকলোৱে একেলগতে হৈ ধুৱাব নোৱাৰিলোঁ। আৰু এতিয়া কি হৈছে, গৰু গা ধুৱাই অহাৰ পাছত কণী যুঁজ হয়, এতিয়া আমি কণী যুঁজ কৰিবলৈ ওলাই আহিছোঁ। আৰু ডাঙৰবিলাকে কালিলৈ নতুন কাপোৰ পিন্ধে, কিন্তু সৰুবিলাকে দেখিছে ইহঁতকেইটা গৰু বিহু পাছত গা চা ধুই, মাহ হালধিৰে গা ধুই নতুন কাপোৰ পিন্ধি এতিয়া ওলাই আহিছে কণী যুঁজাম। আৰু যি কি নহওক, সকলোকে বিহু শুভেচ্ছা দিয়া, আপোনালোকে বিহু শুভেচ্ছা জনাইছোঁ।